বিজিবিৰ তদন্তত ফাদিল আন্তৰাষ্ট্ৰীয় গাড়ী চুৰি চক্ৰৰ ভয়ংকৰ তথ্য নিষিদ্ধ ঘোষিত উগ্ৰপন্থী সংগঠনৰ হৈতেও সম্পৰ্ক চুৰি চক্ৰটোৰ বাংলাদেশত লাখ টকাত বিক্ৰী হয় অসমৰ একোখন চুৰি বাইক অভিযানকাৰী আৰক্ষীক আক্ৰমণ কৰি পলাবলৈ চেষ্টা চলোৱা আন্তৰাষ্ট্ৰীয় চুৰি গাড়ী সৰবৰাহকাৰী চক্ৰক জেৰা অব্যাহত ৰাখিছে হাতীগাঁও আৰক্ষীয়ে আৰক্ষীৰ জেৰাত চুৰি গাড়ী সৰবৰাহকাৰী চক্ৰৰ ভয়ংকৰ তথ্য স্পৰ্টছ বাইকক টাৰ্গেট হিচাপে লৈ সৰবৰাহকাৰী চক্ৰটোৱে Yamaha R15 MT15 Pulsar 220 250 টাৰ্গেট কৰে গ্যাংটোৱে চুৰি হওয়া বাইক এদিনৰ ভিতৰতে সৰবৰাহ হয় বাংলাদেশলৈ এনে একোখন চুৰি বাইক বাংলাদেশত বিক্ৰী হয় একৰ পৰা 1.5 লাখ টকাত তাৰ বিপৰীতে কিন্তু অসমত এনে চুৰি বাইক এক চক্ৰটোৱে ক্ৰয় কৰে মাত্ৰ 20-25 হাজাৰ টকাত অৰ্থাৎ একোখন চুৰি বাইক সৰবৰাহ কৰাৰ বিনিময়ত এই চক্ৰটোৰ লাভ হয় প্ৰায় 1 লাখ টকা प्रथमे এই চক্ৰটোৱে অসমৰ পৰা চুৰি বাইকসমূহ লৈ যায় মেঘালয়লৈ আৰু তাৰ পৰা গোপন পথেৰে পাৰ হয় বাংলাদেশলৈ নাগালেণ্ড হৈ ম্যানমাৰলৈ যায় অসমৰ চুৰি বাইক এই সৰবৰাহকাৰী চক্ৰৰ বৃহৎ নেক্সাছে সংগঠিত কৰি ৰাখিছে চুৰি বাইকৰ গোপন সৰবৰাহ চক্ৰটো জড়িত আছে মেঘালয় নাগালেণ্ডৰ বিদ্ৰোহী সংগঠনৰ একাংশ সদস্য হাতীগাঁও আৰক্ষীৰ জেৰাত এই পৰ্যন্ত পোহৰলৈ আহিছে ধৃত চক্ৰটোৰ এই সমূহ ভয়ংকৰ তথ্য আৰক্ষীয়ে দুদিনৰ জিম্মালৈ লৈ চুৰি গাড়ী সৰবৰাহকাৰী চক্ৰৰ 4 সৰবৰাহকাৰীক জেৰা অব্যাহত ৰাখিছে হয়তো আৰু ওলাব এই চক্ৰটোৰ আন বহু কলা অধ্যায় গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড Google Play Store ত পাব এই নিউজ 18 এপ গুৱাহাটী আৰক্ষীৰ তদন্তত ফাদিল আন্তৰাষ্ট্ৰীয় গাড়ী চুৰি চক্ৰৰ ভয়ংকৰ তথ্য নিষিদ্ধ ঘোষিত উগ্ৰপন্থী সংগঠনৰ হৈতেও সম্পৰ্ক চুৰি চক্ৰটোৰ বাংলাদেশত লাখ টকাত বিক্ৰী হয় অসমৰ একোখন চুৰি বাইক অভিযানকাৰী আৰক্ষীক আক্ৰমণ কৰি পলাবলৈ চেষ্টা চলোৱা আন্তৰাষ্ট্ৰীয় চুৰি গাড়ী সৰবৰাহকাৰী চক্ৰক জেৰা অব্যাহত ৰাখিছে হাতীগাঁও আৰক্ষীয়ে আৰক্ষীৰ জেৰাত চুৰি গাড়ী সৰবৰাহকাৰী চক্ৰৰ ভয়ংকৰ তথ্য স্পৰ্টছ বাইকক টাৰ্গেট হিচাপে লৈ সৰবৰাহকাৰী চক্ৰটোৱে Yamaha R15 MT15 Pulsar 220 250 টাৰ্গেট কৰে গ্যাংটোৱে চুৰি হোৱা বাইক এদিনৰ ভিতৰতে সৰবৰাহ হয় বাংলাদেশলৈ এনে একোখন চুৰি বাইক বাংলাদেশত বিক্ৰী হয় একৰ পৰা 1.5 লাখ টকাত তাৰ বিপৰীতে কিন্তু অসমত এনে চুৰি বাইক এক চক্ৰটোৱে ক্ৰয় কৰে মাত্ৰ 20-25 হাজাৰ টকাত অৰ্থাৎ একোখন চুৰি বাইক সৰবৰাহ কৰাৰ বিনিময়ত এই চক্ৰটোৰ লাভ হয় প্ৰায় 1 লাখ টকা প্ৰথমে এই চক্ৰটোৱে অসমৰ পৰা চুৰি বাইকসমূহ লৈ যায় মেঘালয়লৈ আৰু তাৰ পৰা গোপন পথেৰে পাৰ হয় বাংলাদেশলৈ নাগালেণ্ড হৈ ম্যানমাৰলৈ যায় অসমৰ চুৰি বাইক এই সৰবৰাহকাৰী চক্ৰৰ বৃহৎ নেক্সাছে সংগঠিত কৰি ৰাখিছে চুৰি বাইকৰ গোপন সৰবৰাহ চক্ৰটো জড়িত আছে মেঘালয় নাগালেণ্ডৰ বিদ্ৰোহী সংগঠনৰ একাংশ সদস্য হাতীগাঁও আৰক্ষীৰ জেৰাত এই পৰ্যন্ত পোহৰলৈ আহিছে ধৃত চক্ৰটোৰ এই সমূহ ভয়ংকৰ তথ্য আৰক্ষীয়ে দুদিনৰ জিম্মালৈ লৈ চুৰি গাড়ী সৰবৰাহকাৰী চক্ৰৰ 4 সৰবৰাহকাৰীক জেৰা অব্যাহত ৰাখিছে হয়তো আৰু ওলাব এই চক্ৰটোৰ আন বহু কলা অধ্যায় গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত News 18 app download koribole scan korok ei QR code Google Play Store tu pabo ei News 18 app.